Hello everyone, welcome to my YouTube channel. আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেলৰ আন এটা নতুন ভিডিও লৈ। আজি এই ভিডিওটোত মই আপোনালোকৰ লগত আনবক্সিং আৰু ৰিভিউ কৰিম এটা প্ৰফেশনাল ভিডিও ট্ৰাইপড যেটো নেকি এটা চিপ প্ৰাইজত এটা অতি বেষ্ট ট্ৰাইপড হয়। আৰু যদি আপোনাৰ এটা DSLR কেমেৰা আছে, ইভেন আপোনাৰ যদি এটা স্মাৰ্টফোনো আছে, তেনেহলে সেই আপুনি ট্ৰাইপডটোত তাক অতি সহজতে মাউন্ট কৰি অতি সহজতে আপুনি ভিডিওগ্ৰাফি আৰু ফটোগ্ৰাফি কৰিব পাৰিব। তেনেহলে বন্ধুসকল আহক ভিডিওটো অকনো সময় পলম নকৰি আৰম্ভ কৰো। তাৰ আগতে কওঁ যদি আপুনি মোৰ চেনেলত নতুন তেনেহলে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে ভৱিষ্যতে এই চেনেলটোত আহিবলগীয়া যিকোনো ভিডিওৰ নটিফিকেশন পোনপ্ৰথমে আপোনাৰ ইনবক্সত উপলব্ধ হয়। তেনেহলে বলক ভিডিওটো আৰম্ভ কৰো। তাৰ আগতে লেটস থ্ৰো দা ইন্ট্ৰো। Every single day, I'm gonna make something. বন্ধুসকল মই যেটো ট্ৰাইপডৰ কথা কৈছো সেই ট্ৰাইপডটো বৰ্তমান সময়ত আপোনালোকে দেখিবলৈ পাইছে এটো মোৰ হাতত আপোনালোকে এটা দেখিবলৈ পাইছে প্ৰফেশনাল ভিডিও ট্ৰাইপড। এটা প্ৰফেশনাল ভিডিও ট্ৰাইপড হয় আৰু ইয়াক আপুনি প্ৰফেশনালি ইউজ কৰিব পাৰিব। আৰু ইয়াৰ যদি আপোনাৰ নাম ক'বলৈ যাওঁ তেনেহলে ট্ৰাইপডটো আপোনালোকে নাম দেখিবলৈ পাইছে। ইয়াৰ নাম হৈছে Simpex ফটো এণ্ড ভিডিও। আপুনি এটো ফটোগ্ৰাফি বা ভিডিওগ্ৰাফি এই দুই ধৰণৰ যিকোনো কামতে ব্যৱহাৰ কৰিব পাৰিব। প্লাস আপোনাৰ এটো মডেল নম্বৰ দেখিবলৈ পাইছে VCT 880 প্লাস। ইয়াৰ হৈছে এটো Simpexৰ এটো মডেল নম্বৰ, এই ট্ৰাইপডটো তাৰ মডেল নম্বৰ। তেনে বন্ধুসকল বলক পলম নকৰি ইয়াক আনবক্সিং কৰো। ট্ৰাইপডটো আনবক্সিং কৰাৰ আগতে আপোনালোকক মই আৰু এটা বস্তু দেখুৱাইছো। এটো আপোনালোকৰ সন্মুখত দেখিবলৈ পাইছে এটা সাৰাউণ্ডিং সাউণ্ডবাৰ উইথ সাবওফাৰ বক্স। এটো বট কোম্পানীৰ হয়। দেখিবলৈ আছে ব্ৰিং ইয়ৰ হোম টু লাইফ ধুনীয়াকৈ ইয়াত ব্ৰেন্ডিং মাৰ্ক দিয়া আছে। আৰু ইয়াৰ মডেল আছে এভান্টি বাৰ 1280 জেকলিন ফাৰ্নান্ডেজ দেখিবলৈ পাইছে। এটো আপোনালোকে দেখিবলৈ পাইছে এটো সাবওফাৰ বক্স। এটো হৈছে তাৰ বাৰ বক্স। এই গোটেই বাৰ বক্সটোৰ ওপৰত এই হোম থিয়েটাৰ সিস্টেমটোৰ ওপৰত মই আন এটা মোৰ আনবক্সিং ভিডিও বনোৱা আছে, স্পেচিফিকেশন বা ৰিভিউৰ এটা ভিডিও বনোৱা আছে। যদি আপোনালোকে সেই ভিডিওটো চাব বিচাৰিছে তেনেহলে ওপৰৰ আই বটনত মই তাৰ লিংকটো দি দিছো। আপোনালোকে তাত ক্লিক কৰি সেই ভিডিওটো চাব পাৰে। এটা অতি বেষ্ট আৰু চিপ প্ৰাইজত এটা বহুত ধুনীয়া সাউণ্ড বাৰ হয়। আপোনালোকে যদি তাক পাৰচেজ কৰিব বিচাৰিছে তেনেহলে সেই ভিডিওটোত মই তাৰ লিংকটো দি দিছো। আপুনি তাৰ পৰা পাৰচেজ কৰিব পাৰিব। এতিয়া হওক এতিয়া মোৰ যোনটো মেইন যোনটো আজি ট্ৰাইপড এই ট্ৰাইপডটো আনবক্সিং কৰো। আনবক্সিং কৰিবলৈ হলে এখন ব্লেড লাগিব। ব্লেডখন লৈ লৈছো মই আৰু তাক আনবক্সিং কৰি দেখাইছো আপোনালোকক। বাস ইমানখিনিয়ে পেকেটৰ ভিতৰত বৰ্তমান আৰু একো নাই। এটো খালি পেকেট আৰু ইয়াৰ আপোনাৰ স্পেচিফিকেশন কিছুমান দেখিবলৈ পাইছে। ইয়াত মই স্পেচিফিকেশনখিনি কি আছে কৈ দিছো। 180 cm ইয়াৰ আপোনাৰ হাইট হয়। 180 cm ইয়াৰ হাইট আছে। তাৰ পিছত আপোনাৰ আনএক্সপান্ড যেতিয়া আপোনাৰ এটো আনএক্সপান্ড হৈ থাকে যেতিয়া তাক ফোল্ড কৰা থাকে ফোল্ডিং হাইট হৈছে তাৰ 74 cm। প্লাস আপোনাৰ এটো ওয়াইড হৈছে যেটো আপুনি যেতিয়া ট্ৰাইপডটো পুৰা খুলি দিব, খুলি দিয়াৰ পিছত কি কিমানটো এৰিয়া লয় সেই এৰিয়াটোৰ বিষয়ে কৈছে। এটো 30 mm এৰিয়া কি কভাৰ কৰে। গোটে আপোনাৰ যোনটো ৰাউন্ড হ'ব সেইটো ৰাউন্ডটো আপোনাৰ ডায়ামিটাৰটো 30 mm হ'ব। আৰু এটো যদি মই ওয়েটৰ কথা ক'বলৈ যাওঁ এটা অতি বহুত ভাল ওয়েট, বহুত এটা কম ওয়েট। আপুনি এটা কেৰিংৰ কাৰণে খুব ধুনীয়া সুবিধা। আৰু এটো ওয়েট হৈছে প্ৰায় 2 কেজি 2.0 কেজি ইয়াত লিখা আছে। আৰু আপুনি ইয়াত লোড দিব পাৰিব ম্যাক্সিমাম 5 কেজি। আপুনি 5 কেজি লৈকে এই ট্ৰাইপডটোৰ ওপৰত আপুনি লোড দিব পাৰিব। তেনেহলে ইমানখিনি আছিল পেকেটৰ ভিতৰত আৰু বিশেষ একো নাই। তেনেহলে আহক এতিয়া এটো মেইন বস্তু ইয়ালৈ যাওঁ। এটো আপোনালোকে দেখিবলৈ পাইছে খুব এটা সুন্দৰ বেগ। ইয়াক কেৰি কৰিবৰ কাৰণে তাক আপোনালোকে কান্ধত এনেকৈ লৈ তাক আপুনি কেৰি কৰিব পাৰিব। এতিয়া বাৰু মই বহি আছো কাৰণে আপোনালোকক দেখাব পৰা নাই। থিয় হৈ আপোনালোকে নিজে গম পাব। এটো কেৰি কৰিবৰ কাৰণে এডাল তাৰ লিপস দিয়া হৈছে। আৰু এটো এটা খুব সুন্দৰ বেগ আপোনালোকে দেখিবলৈ পাইছে। আহক এতিয়া বেগটো খুলো। বেগটো ইয়াত দেখিবলৈ পাইছে ওপৰ ফালে ইয়াত ধুনীয়াকৈ এডাল চেইন দিয়া হৈছে।
এতিয়া আপোনালোকে দেখিবলৈ পাইছে এইটো হৈছে ইয়াৰ মেইন কিমান এটা মজবুত মেনুফেকচাৰ কিমান এটা মজবুত নিৰ্মাণ আপোনালোকে তাক দেখিবলৈ পাইছে আপোনালোকে যেতিয়া এইটো খুলিব আপোনালোকে হাতত লৈ তাক আপুনি অনুভৱ কৰিব পাৰিব যে বস্তুটো কিমান হেভি যে আপুনি ই আপোনাৰ কেমেৰা বা স্মাৰ্টফোনটোক আপুনি কিমান সযতনে সি মাউণ্ট কৰি ৰাখিব পাৰিব তেনেহ'লে আহক বন্ধুসকল একেবাৰে ওচৰৰ পৰা আপোনালোকক ভালকৈ দেখুৱাও আৰু তাৰপিছত আপুনি ইয়াৰ ওপৰত কেনেদৰে কেমেৰা মাউণ্ট কৰিব পাৰিব কেনেদৰে তাক আপুনি পেন কৰিব পাৰিব ইয়াৰ কিমানখিনি হাইট এই গোটেইখিনি আপোনালোকক মই লাহে লাহে দেখুৱাই থাকিম এতিয়া ওচৰৰ পৰা এটা শ্বট আপোনালোকক মই টাইপডটো দেখুৱাই গৈছোঁ তেনেহ'লে বন্ধুসকল ওচৰৰ পৰা আপোনালোকে তাক ভালদৰে দেখিলে এতিয়া আহক ইয়াৰ বিষয়ে গোটেইখিনি আপোনালোকক কওঁ একেবাৰে তলৰ পৰাই দেখাইছোঁ একেবাৰে তলত আপোনালোকে এইটো দেখিবলৈ পাইছে এই তিনিটা হৈছে ইয়াৰ শ্বু আৰু এইকেইটা হৈছে এডজাষ্টেবল শ্বু আপোনাৰ এইকেইটাই আপোনাৰ মুভ কৰিব পাৰে যিকোনো এংগেলত মানে যেতিয়া আপুনি এটা উখৰা চাৰ্ফেচত ইয়াক আপুনি এনেকৈ ধুনীয়াকৈ তাক ছেট কৰিবলৈ চাব তেতিয়া সি অটোমেটিক আপুনি তাক ধৰি লওক কিবা কাৰণত কি বেকা আছে বা কিবা আছে বা উখৰা হিলগুটি এনেকুৱা ধৰণৰ দিয়ে নাথাকক সি তাৰ এডজাষ্টেবল এইকেইটা যি আপোনাৰ মুভেবল শ্বু আছে এই বস্তুকেইটাই আপোনাৰ সি নিজে ষ্টেবল হ'ব পাৰিব সি অটোমেটিক নিজকে নিজে ছেট কৰি ল'ব পাৰিব যে সি কোনটো এংগেলত সি ধুনীয়াকৈ এনেকৈ ষ্টেবল হ'ব পাৰিব এই শ্বুকেইটাৰ এইটো এটা হৈছে তাৰ প্ৰিফাৰেঞ্চ এইটো হৈছে তাৰ যি এডভান্টেজ যি সুবিধা এই শ্বুকেইটাৰ সেইটো সুবিধা আৰু এই টাইপডটোত সেই সুবিধাটো আপোনালোকক দিয়া হৈছে এইটো আপোনালোকে দেখিব পাইছে এইটো এটা হেঙাৰ এই হেঙাৰটো হৈছে আপোনাৰ ৱেট হেঙিঙৰ কাৰণে যেতিয়া নেকি আপুনি টাইপডটো কোনোবা এডোখৰ জেগাত ছেট কৰিব তাক এক্সপাণ্ড কৰি ল'ব পৰা হাইট কৰি ল'ব ওপৰত আপোনাৰ কেমেৰা বহাই আপুনি কিবা এটা ভিডিঅ' শ্বুট কৰি আছে সেই সময়তে ধৰি লওক আপোনাৰ এজাক বতাহ আহিল বা কিবা কাৰণত কোনোবা ওচৰেদি পাৰ হ'ল বা কোনোবাই সেইটো লৰাই দিলে তেতিয়া হয়তো আপোনাৰ কেমেৰাটো বাগৰি যোৱাৰ চান্স থাকে বা টাইপডটো বাগৰি যোৱাৰ চান্স থাকে কিন্তু যেতিয়া আপোনাৰ এই হেঙিঙক যোনডাল এডাল হেঙাৰ দেখিছে হেঙাৰটোত যেতিয়া আপোনাৰ এটা ৱেট থাকিব তেতিয়া আপোনাৰ টাইপডটো আৰু ষ্টেবল হ'ব আৰু তেতিয়া সহজে যিকোনো সৰু সুৰা বতাহ বা যিকোনো জাৰকে তাক আপোনাৰ টাইপডটো পৰি যোৱাত আপোনাক বাধা দিব পাৰিব তাৰ পাছত এইটো আহিলে আপোনাৰ এডজাষ্টেবল লক মানে আপুনি যেতিয়া টাইপডটো এনেকৈ এক্সপাণ্ড কৰে বা এক্সপাণ্ডটো কম কৰে যিকোনো এটা লেভেলত আপুনি এক্সপাণ্ডটো তাক ছেট কৰি ৰাখিবৰ কাৰণে আপোনাৰ এই লকটো দিয়া হৈছে আপুনি ধৰি লওক ইমানটো লেভেলত তাক এক্সপাণ্ডটো লক কৰি ৰাখিব বিচাৰিছে চিম্পলি আপুনি তাক ক্লকৱাইজ ঘূৰাই দিয়াৰ লগে লগে সি লক হৈ যাব আৰু তেতিয়া এইটো সি আপোনাৰ মুভ নকৰে হেণ্ডল নকৰে যেতিয়া আপুনি যিকোনো এটা এংগলত তাক আপুনি এনেকেদৰে এক্সপাণ্ড কৰি তাক ছেট কৰাৰ পিছত কিবা কাৰণত যদি আপোনাৰ ওপৰত কেমেৰা লোড থকাৰ কাৰণত কিবা কাৰণত যদি আপোনাৰ সেইটো এক্সপাণ্ডৰ পৰা যদি সি এনেকৈ কিবা কাৰণত যদি আনএক্সপাণ্ড হৈ যায় তেনেহ'লে টাইপডটো আপোনাৰ এনেধৰণে বাগৰি যোৱাৰ চান্স থাকে তাৰ কাৰণে আপোনাৰ ওপৰত যি কেমেৰা বা আপোনাৰ স্মাৰ্টফোন এই স্মাৰ্টফোনটোৰ লগতে এই টাইপডটো ডেমেজ হোৱাৰ চান্স থাকে গতিকে আপোনাক সেই ডেমেজৰ পৰা ৰক্ষা কৰিবৰ কাৰণে এই এডজাষ্টেবল এই আপোনাৰ এইটো লক বটনটো দিয়া হৈছে ছুইচটো দিয়া হৈছে ইয়াক আপুনি এনেকৈ ক্লকৱাইজ ঘূৰাই দিয়াৰ লগে লগে সি আপোনাৰ এটা নিৰ্দিষ্ট এক্সপাণ্ডেবল এংগেলত সি এনেধৰণে লক হৈ যাব তাৰপিছত বন্ধুসকল এডাল হৈছে আপোনালোকৰ এডজাষ্টেবল লিভাৰ আপোনাৰ হেডৰ যিটো হাইট সেই হাইটটো ইনক্ৰিজ বা ডিক্ৰিজ কৰিবৰ কাৰণে এই লিভাৰডাল ব্যৱহাৰ কৰা হয় মই যেতিয়া টাইপডটো গোটেই হাইটটো আপোনালোকক দেখাম তেতিয়া এডাল কেনেদৰে ব্যৱহাৰ কৰিব লাগে সেইটো আপোনালোকক মই দেখুৱাম এতিয়া এইকেইটা আপোনালোকে দেখিবলৈ পাইছে এইকেইটা হৈছে হেণ্ড গ্ৰিপ সেইটো খুব ধুনীয়া এটা স্পঞ্জৰ হেণ্ড গ্ৰিপ খুব এটা মজবুত পকৰ পাবৰ কাৰণে এইটো দুটা হেণ্ড গ্ৰিপ এনেদৰে ব্যৱহাৰ কৰা হৈছে আৰু এইফালে এই ছুইচটো যে দেখিছে এই ছুইচটো হৈছে ইয়াৰ যোনটো হেডৰ যিটো হাইট মানে এই টাইপডটো ফুল্লি আপুনি ইয়াৰ লেগকেইটা এক্সপাণ্ড কৰাৰ পিছত যদি আপোনাক আৰু এক্সট্ৰা হাইট লাগে এক্সট্ৰা হাইটৰ কাৰণে আপুনি এইটো খুলি আপোনাৰ যিটো এই হেড পৰ্চনটোক আপুনি হাইটটোত ইনক্ৰিজ কৰিব পাৰিব এই লিভাৰডালৰ জৰিয়তে যিটো নেকি মই মাত্ৰ কৈ উঠিছোঁ এই লিভাৰডাল পকাই আপুনি ইয়াক হাইটটো ইনক্ৰিজ কৰিব পাৰিব এইখিনি আপোনালোকক মই দেখুৱাই আছোঁ তাৰপিছত আপোনালোকে ইয়াত এটা বেষ্ট বস্তু দেখিবলৈ পাব এইটো দেখিবলৈ পাইছে আপোনালোকে সেইটো ৱাটাৰ লেভেল আপোনালোকে হয়তো দূৰৰ পৰা দেখিছেনে নাই নাজানো
এটো হৈছে তাৰ ৱাটাৰ লেভেল মানে ট্ৰাইপডটো যেতিয়া আপুনি কোনোবা এটা জেগাত তাক এনেধৰণে খাৰা কৰিব বা মাউন্ট কৰিব মাউন্ট কৰাৰ সময়ত আপোনাৰ ট্ৰাইপডটো এটা লেভেল গ্ৰাউণ্ডত আছে নে নাই আপোনাৰ ট্ৰাইপডটো সিধা ষ্টেণ্ড আছে নে নাই হেতু জানিবৰ কাৰণে আপোনাৰ ইয়াত ৱাটাৰ লেভেল দিয়া হৈছে এই ৱাটাৰ লেভেলত যদি ৱাটাৰ বাবলটো যদি আপোনাৰ ট্ৰাইপডৰ যোনটো সেন্টাৰ তে ৱাটাৰ ইন্ডিকেটৰটো যদি আপোনাৰ সেন্টাৰত থাকে তেনেহলে আপোনালোকে গম পাব যে আপোনাৰ ট্ৰাইপডটো বৰ্তমান এটা সিধা পজিশনত আছে সিধা কি স্টেডি আছে যদি অকমানকে তেৰা বেকা থাকে তেনেহলে আপোনাক ৱাটাৰ যোনটো বাবল আছে বাবলটো ইন্ডিকেট কৰিব যে আপোনাৰ ট্ৰাইপডটো কোনফালে হালি আছে বা কোনফালে কি বেন্ড হৈ আছে আপুনি তাক এই ৱাটাৰ বাবলটো চাই পিছত আপুনি তাক ধুনিয়াকৈ তাক সিধাকৈ তাক ষ্টেবল কৰিব পাৰিব তাৰ পিছত এডাল আহিছে তাৰ লিভাৰ তাৰ এডাল এডজাস্টেবল লিভাৰ ইয়াৰ জৰিয়তে আপুনি তাক পেন কৰিব পাৰিব লিভাৰডালৰ জৰিয়তে আপুনি আপ ডাউন পেন কৰিব পাৰিব লেফট ৰাইট পেন কৰিব পাৰিব আৰু এটো হৈছে এই দুটা আপোনালোকে যে সুইচ দেখা পাইছে এইটা হৈছে এডজাস্টেবল ইয়াত স্ক্ৰু আছে থ্ৰেড আপোনাৰ যোনটো আপ ডাউন পেনৰ কাৰণে আপুনি তাক লুজ কৰি ললে সেই খুব এটা স্পিডত আপুনি তাক পেন কৰিব পাৰিব বা তাক আপুনি অলপ টাইট কৰি ললে এটা নিৰ্দিষ্ট স্পিডত আপুনি তাক পেন কৰিব পাৰিব লেফট ৰাইট হক নাই এটো লেফট ৰাইটৰ কাৰণে এটো হৈছে তাৰ আপ ডাউন পেনৰ কাৰণে ইমানখিনি হৈছে তাৰ স্পেসিফিক্যালি ইমানখিনি হৈছে তাৰ বস্তু আৰু এতিয়া কেৱল আপোনালোকে ওপৰত চাওক এটো হৈছে তাৰ হেড এই হেডটোতে আপোনালোকৰ যি স্মাৰ্টফোন নাইবা আপোনাৰ যি DSLR কেমেৰা তাক আপুনি মাউন্ট কৰিব পাৰিব স্মাৰ্টফোন মাউন্টিংৰ কাৰণে আপুনি এই হেডটোত স্মাৰ্টফোন মাউন্টিংৰ কাৰণে আপুনি এটা হোল্ডাৰ কিনিব লাগিব আপোনালোকক মই দেখুৱাই দিছো এটা দেখিবলৈ পাইছে এটা মোবাইল ফোন হোল্ডাৰ স্মাৰ্টফোন হোল্ডাৰ এই হোল্ডাৰটো বেছি নাই আপুনি অনলাইনত 200 পৰা 250 টকাৰ ভিতৰত আপুনি এটো হোল্ডাৰ আপুনি পাৰচেজ কৰি ল'ব পাৰে পাৰচেজ কৰাৰ পিছত তাক আপোনালোকে এনেদৰে ইয়াত এনেধৰণে মাউন্ট কৰি আপোনালোকে স্মাৰ্টফোন লগাই তাক আপুনি ধুনিয়াকৈ ভিডিওগ্ৰাফি বা ফটোগ্ৰাফি কৰিব পাৰিব এতিয়া আপোনালোকে এটো যদি ইয়াৰ পৰা ওপৰৰ যোনখন হেড প্লেটখন ৰিমুভ কৰিবৰ কাৰণে এটো আপোনালোকে লক বটন দেখিছে লক বটনটো সিম্পলি আপুনি এন্টি ক্লকৱাইজ ঘূৰাই দিব ঘূৰাই দিয়ে তেনেকৈ সিধা কৰি দিয়াৰ লগে লগে সেই দেখিছে এখন প্লেটখন হেড প্লেটখন ওলাই আহিল আৰু এই হেড প্লেটখনকে আপুনি আপোনাৰ যি DSLR কেমেৰাত আপুনি ফিট কৰিব লাগিব বন্ধুসকল এতিয়া যদি আপুনি এই ট্ৰাইপডটোৰ হাইটটো ইনক্ৰিজ কৰিব বিচাৰে তেনেহলে পুনে আপুনি কি কৰিব লাগিব ইয়াৰ যোনকিটা লেগ আছে সেই লেগকিটা আপুনি ওপেন কৰিব লাগিব আৰু লেগকিটা ওপেন কৰিবৰ কাৰণে ইয়াত আপোনালোকে যোনকিটা ক্লিপ সুইচ পাইছে সেই ক্লিপ সুইচকিটা আপুনি তাক আনক্লিপ কৰি দিয়াৰ লগে লগে আনলক কৰি দিয়াৰ লগে লগে এটা দেখিছে তাৰ যেটো এক নম্বৰ লেগ সেইটো আপোনাৰ ওলাই গৈছে ধুনিয়াকৈ আপোনাৰ প্ৰথম যেটো হাইট আপোনালোকে ফাৰ্স্ট হাইটটো দেখিব পাৰে এটা মিনিমাম আপুনি যদি এটা আপুনি টেকনিক্যাল চেনেলৰ এটা আপোনাৰ যদি ইউটিউবত এটা টেকনিক্যাল চেনেল আছে যদি আপুনি সেই টেকনিক্যাল চেনেলটো ভিডিওগ্ৰাফি বনাব বিচাৰিছে তেনেহলে আপুনি ইমানটো হাইটত আপুনি কোনোবা এটা চেয়াৰত সিটিং পজিশনত আপুনি তাক ভিডিওগ্ৰাফি কৰিব পাৰিব তাৰ পিছত যদি আপুনি কিয় হয় ভিডিও কৰিব বিচাৰিছে তেনেহলে আপুনি তাক আৰু এক্সপান্ড কৰিব লাগিব তাৰ কাৰণে আপোনালোকৰ 2 নম্বৰ যেটা ক্লিপ বটন আছে তাক আপোনালোকে পুনে তাৰ হাইটটো ইনক্ৰিজ কৰি দিব লাগিব লেগ কেটা ওপেন কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ হাইটটো কিমানখিনি ইনক্ৰিজ হৈ গৈছে বৰ্তমান সময়ত মই এতিয়া সেটিং পজিশনত আছো এতিয়া যদি আপোনালোকক মই ষ্টেণ্ড হৈ দেখাও দেখিবলৈ পাইছে মোৰ প্ৰায় কান্ধৰ বৰাবৰ তাৰ হাইট হৈ গৈছে তাৰ হেডটোৰ যি হাইট কি বৰ্তমান সময়ত মোৰ কান্ধৰ বৰাবৰ আছে আপোনালোকে দেখিবলৈ পাইছে আৰু তাৰ যি কেমেৰা পজিশন যি তাৰ লেন্সৰ পজিশন কি দেখিছে মোৰ পুৰা ফেছত কি বৰ্তমান সময়ত মোৰ পুৰা মুখত বৰ্তমান সময়ত কি ফোকাস কৰিব পৰাকৈ এটা লেভেলত কি এডজাস্ট হৈছে আৰু এতিয়া এটো পজিশনৰ পৰা যদি আপুনি আৰু অলপ তাক হাইটটো ইনক্ৰিজ কৰিব বিচাৰিছে এটো হৈছে তাৰ নৰমাল হাইট আৰু যোনটো মই এক্সট্ৰা হাইটৰ কথা কৈছিলো সেই এক্সট্ৰা হাইটটো আপোনালোকক এতিয়া মই দেখুৱাই আছো সেই এক্সট্ৰা হাইটটো আপোনালোকে পাবৰ কাৰণে পুনে কি কৰিব এই যোনটো তাৰ এটো লক সুইচ আছে লাইট লক সুইচটো আপুনি এন্টি ক্লকৱাইজ ঘূৰাই দিলে এন্টি ক্লকৱাইজ হেতু লুজ কৰাৰ পিছত আপোনালোকে এটা যোনডাল নেকি মই আপোনালোকক লিভাৰৰ কথা কৈছিলো যোনডাল নেকি হাইটটো ইনক্ৰিজ আৰু ডিক্ৰিজ কৰিবৰ কাৰণে যোনডাল লিভাৰ ব্যৱহাৰ হয় বুলি কৈছো সেই লিভাৰডাল বৰ্তমান সময় এনেকৈ ওপেন কৰি ললো আৰু ওপেন কৰি লোৱাৰ পিছত আপুনি তাক পুনে ক্লকৱাইজ আপুনি ঘূৰাই থাকিব এতিয়া চাওক বৰ্তমান সময়ত মোৰ কেমেৰাটো কিমান হাইটত আছে মোৰ পৰা কিমান লেভেল ওপৰৰ আছে এটো এক্সট্ৰা হাইটটো দিয়ে যেতিয়া নেকি আপুনি কোনবা এটা ফেষ্টিভেলত কোনবা এটা প্ৰগ্ৰামত যেতিয়া ষ্টেজ শ্ব হৈ থাকে ষ্টেজ শ্ব'ৰ সময়ত যদি আপুনি সেই ষ্টেজৰ সেই গোটেই প্ৰগ্ৰামটো যদি আপুনি ৰেকৰ্ড কৰিব বিচাৰিছে যেহেতু ষ্টেজতকৈ তলৰ লেভেলটো তলৰ যথেষ্ট ডাউনত থাকে গতিকে আপুনি তাত আপোনাৰ এক্সট্ৰা এটা হাইটৰ প্ৰয়োজন হয় আপুনি চকীৰ ওপৰত ষ্টেণ্ড হয় এই টাইপড ষ্টেণ্ডৰ জৰিয়তে আপুনি ধুনিয়াকৈ সেই প্ৰগ্ৰামটো আপুনি শ্বুট কৰিব পাৰিব যোনজন সিংগাৰে গান গাই আছে সিংগাৰজনৰ ভাল ফটো শ্বুট ল'ব পাৰিব এটো দেখিবলৈ হৈছে আপোনালোকৰ কিমান এটা কি এক্সট্ৰা হাইট দিছে আৰু তাৰ যি পেন ইফেক্ট আৰু তাৰ যি স্লাইডিং ইফেক্ট সেই ইফেক্টৰ বিষয়ে মই কৈ আছো
তেনেহ'লে বন্ধুসকল আপোনালোকে টাইপডটোৰ যি হাইট আৰু তাৰ যি স্পেচিফিকেশ্যন যি ফিচাৰ্ছ আৰু তাৰ যি পেন ইফেক্ট গোটেইখিনি আপোনালোকে দেখিব পাৰিলে আৰু বুজিব পাৰিলে আৰু বহুত এটা ভাল বেষ্ট টাইপড হয় প্ৰফেশ্যনেল টাইপড যেহেতু আপোনালোকৰ তাৰ যিখিনি স্পেচিফিকেশ্যন সেইখিনি দেখি যিহেতু গমেই পাইছে আৰু যদি ইয়াৰ প্ৰাইজৰ কথা কওঁ এই টাইপডটো মই পাৰচেছ কৰিছিলোঁ অনলাইন যোগেৰে মই এমাজনৰ পৰা ইয়াক পাৰচেছ কৰিছিলোঁ আৰু এইটোৰ প্ৰাইচ আছিল অলমোষ্ট ডিছকাউণ্ট কৰাৰ পিছত 2600 যিটো নেকি বহুত চিপ প্ৰাইচ হয় ইমানখিনি ফিচাৰ্ছ থকাৰ পিছতো ইমান এটা চিপ প্ৰাইজত আপোনালোকে এই টাইপডটো পাবৰ কাৰণে সক্ষম হ'ব যদি আপুনি তাক অনলাইন যোগেৰে পাৰচেছ কৰে যদি আপুনি এই টাইপডটো পাৰচেছ কৰিব বিচাৰিছে তেনেহ'লে তলৰ ডেছক্ৰিপশ্যন বক্সত মই তাৰ লিংকটো দি দিছোঁ আপোনালোকে ডাইৰেক্ট লিংকত ক্লিক কৰি অনলাইন যোগেৰে তাক আপোনালোকে পাৰচেছ কৰিব পাৰে আৰু আপোনালোকৰ যি প্ৰফেশ্যনেল ভিডিঅ'গ্ৰাফী আৰু ফটোগ্ৰাফী তাক আপুনি এই টাইপডটোৰ জৰিয়তে অতি সহজতে কৰিব পাৰে তেনেহ'লে বন্ধুসকল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই যথেষ্ট ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত অনুগ্ৰহ কৰি এটা লাইক আৰু এটা কমেণ্ট কৰিবলৈ নাপাহৰিব আকৌ লগ পাম আন এটা নতুন ভিডিঅ'ৰ সৈতে আন এটা নতুন প্ৰডাক্টছৰ সৈতে আন এটা নতুন বিষয়বস্তুৰ সৈতে তেতিয়ালৈকে জয় হিন্দ জয় ভাৰত উপজা মাটিৰ সুগন্ধ তামোল মোৰ চেনেল টেকনিকেল সহায় চিৰচেনেহী মোৰ ভাষা জননী জয় আহোম